নমস্কাৰ মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি আলোচনা কৰা বিষয়টো হৈছে B.Sc থাৰ্ড ছেমিষ্টাৰৰ তোমালোকৰ মই আজি ইকনমিক্সৰ এখন কুৱেশ্যন পেপাৰ মই আজি আলোচনা কৰিম। সেই ভিডিঅ'টো সকলোৱে চাবলৈ আশা ৰাখিলোঁ। তোমালোকৰ FIU UGP আণ্ডাৰত অৰ্থাৎ BA থাৰ্ড ছেমিষ্টাৰত তোমালোকৰ ছেচনেল এক্সাম টাইপ এখন মই আজি কুৱেশ্যন পেপাৰ আলোচনা কৰিছোঁ। তোমালোকৰ ইকনমিক্সৰ কুৱেশ্যন পেপাৰখনৰ নাম তোমালোকে হয়তো জানা। তোমালোকৰ ইকনমিক্সখনৰ নাম হৈছে ইণ্টাৰমিডিয়েট ইকনমিক্স। প্ৰথমতে তোমালোকৰ 1 ঘণ্টা টাইম থাকিব পাৰে আৰু তোমালোকৰ মাৰ্কছ হ'ব পাৰে 30 বা 20 নম্বৰ হ'ব পাৰে। মই 20 নম্বৰে মাৰ্কছ হিচাপে এখন পেপাৰে তোমালোকক দেখুৱাইছোঁ যাতে তোমালোকে এনেধৰণৰ কুৱেশ্যনবিলাক ভালদৰে চাব পাৰা। প্ৰথম কুৱেশ্যন এনচাৰৰ ফালৰ পৰা তোমালোকৰ 1 মাৰ্কৰো কুৱেশ্যন এনচাৰ আহিব পাৰে বা 2 মাৰ্কৰো কুৱেশ্যন আহিব পাৰে। প্ৰথম প্ৰশ্ন হৈছে তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ লিখা, অৰ্থাৎ বাজেট প্ৰতিবন্ধক বুলিলে কি বুজা, সম উৎপাদন ৰেখাৰ বৈশিষ্ট্যবিলাক লিখা আৰু প্ৰতিফলন বিপাক মানে কি, এনেধৰণৰ প্ৰশ্নবিলাক তোমালোকৰ বাবে আটাইতকৈ ইম্পৰ্টেণ্ট হয়। এনেদৰে তোমালোকৰ এইবিলাক হৈছে 2 মাৰ্কৰ কুৱেশ্যন। এইবিলাক কুৱেশ্যন তোমালোকে ভালদৰে চাবা 2 মাৰ্ক হিচাপে। তাৰপাছত আছে তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ লিখা সুন্দৰভাৱে। এটাই আছে ইয়াত, মাত্ৰাৰ প্ৰতিদান বৃদ্ধি প্ৰযোজ্য হোৱাৰ কাৰণ লিখা, অৰ্থাৎ মাত্ৰাৰ প্ৰতিদান বৃদ্ধি প্ৰযোজ্য হোৱাৰ কাৰণসমূহ বৰ্ণনা কৰিব দিছে। তোমালোকে সুন্দৰভাৱে ইয়াত লিখিব লাগিব যিহেতু ইয়াত 4 নম্বৰ আছে। তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ লিখা, অৰ্থাৎ ইয়াৰ পাছত তোমালোকৰ আহিল 5 মাৰ্কৰ কুৱেশ্যন, অৰ্থাৎ এনচাৰ দা ফল' আপ কুৱেশ্যন 5 × 2 × 10 = 10, অৰ্থাৎ 5 × 2 = 10 মানে 5 নম্বৰে 2টা আছে, 10 নম্বৰ হয়। সেনেদৰে তোমালোকৰ 5 নম্বৰে 2টা আহিব পাৰে বা 3টাও আহিব পাৰে। হস্তকালীন মুড ব্যয়, প্ৰান্তীয় ব্যয় আৰু গড় ব্যয়ৰ মাজত সম্পৰ্ক লিখা, অৰ্থাৎ হস্তকালীন মুড ব্যয়, প্ৰান্তীয় ব্যয় আৰু গড় ব্যয়ৰ মাজত এটা সম্পৰ্ক আছে। সেই সম্পৰ্কটো তোমালোকে সুন্দৰভাৱে বৰ্ণনা কৰিব বুলি আশা ৰাখিলোঁ আৰু বৰ্ণনা কৰিলোঁ। তোমালোকে ইয়াত যদি কিছুমান উদাহৰণ দিব পাৰে, অৰ্থাৎ হস্তকালীন মুড ব্যয়ৰ ক্ষেত্ৰত কিছু এটা উদাহৰণ দিবা, প্ৰান্তীয় ব্যয়ৰ ক্ষেত্ৰত এটা উদাহৰণ দিবা, গড় ব্যয়ৰ ক্ষেত্ৰত এটা উদাহৰণ দি সেনে তোমালোকে যেতিয়া লিখিবা, অৰ্থাৎ ইকনমিক্সৰ এটাই ভাল যে তোমালোকে এটা সূত্ৰ বা উদাহৰণ দি সেনে তোমালোকে লিখিলেও তোমালোকে সুন্দৰ মাৰ্ক পাবা। তাৰপাছত 2 নম্বৰটো আছে, নিৰপেক্ষ ৰেখাৰ মাধ্যমত উপভোক্তাৰ অৰ্থাৎ উপভোক্তাৰ কামতা বা ভাৰসমতি, ভাৰসমতি এইটো নহয় দেই, ভাৰসমতা হ'ব লাগিছিল কেনেকৈ স্থাপন হয় চিত্ৰ হয় ব্যাখ্যা কৰা, অৰ্থাৎ নিৰপেক্ষ ৰেখাৰ মাধ্যমত উপভোক্তা বা উপভোক্তাৰ কামতা আদি কেনেদৰে আমাৰ মানে চিত্ৰ হয় মানে এই বিষয়ে তোমালোকে লিখিব লাগিব। এই বিষয়ে তোমালোকে চিত্ৰ হয় ব্যাখ্যা কৰি সুন্দৰভাৱে লিখিব পাৰা। গোটেইখন পেপাৰ তোমালোকৰ বাবে আটাইতকৈ ইম্পৰ্টেণ্ট হয়। তোমালোকৰ প্ৰথমৰ পৰা শেষলৈকে গোটেইখন পেপাৰ তোমালোকে ভালদৰে চাবা আৰু যদি কাৰোবাক পেপাৰখনৰ উত্তৰ লাগে তেনেহ'লে মোক মেছেজ দিবা বুলি আশা ৰাখিলোঁ বা ইউটিউবত তোমালোকে কমেণ্ট কৰিবা। যদি কমেণ্টৰ সংখ্যা আৰু ভিউজৰ সংখ্যা বাঢ়ে তেনেহ'লে মই দিবলৈ চেষ্টা কৰিম।